হয় উৎকট গৰমৰ মাজতো দেহা শীতল কৰি তোলে এই পথটোৰে আৰু পথৰ দুয়ো কাষে আছে এশ আঠসত্তৰ বছৰীয়া প্ৰকাণ্ড প্ৰকাণ্ড গছ আৰু পথত নপৰে বেলিৰ ৰ'দ আৰু সকলো সময়তে বলি থাকে মৃদু বতাহ আৰু মই আছোঁ বৰ্তমান মৰাণৰ সমীপৰ খুমটাই চাহ বাগিচাৰ এটি পথত আৰু এই পথটোত নিতৌ বহু লোক আহে দেহা শীতল কৰিবলৈ অৰ্থাৎ যি প্ৰাকৃতিক প্ৰাকৃতিক বতাহ ল'বলৈ কংকিতৰ সমাজৰ বিপৰীতে এই পথটোৱে এক ৰাইজক আমেজ দি আহিছে আৰু সঁচাকৈ সুন্দৰ পৰিৱেশ আৰু বছৰ বছৰ দিন ধৰি এনেধৰণে এই গছ কেইজোপাৰ ছাঁ জিৰাবলৈ আহে লোক আমি গছ কেইজোপা কিমান বছৰ পুৰণি আৰু কোনে ৰুইছিল এই গছ কেইজোপা নমস্কাৰ সৰ্বপ্ৰথমে মই আপোনাৰ জৰিয়তে যিসকলে চাই আছে খুমটাই চাহ বাগিচাৰ তৰফৰ পৰা তেখেতসকলে মই আন্তৰিক শ্ৰদ্ধা আৰু সেৱা জ্ঞাপন কৰিছো এই গছ কেইজোপা ওঠৰশ আঠ ওঠৰশ আঠত্ৰিছ চনত যেতিয়া আছাম চাহ কোম্পানী ব্ৰিটিছ গঠন কৰিছিল সেইটো সময়ৰ পৰাই ঊনৈছশ একচল্লিছ চনত তেখেতসকলৰ তত্বাৱধানত খুমটাই চাহ বাগিচাখন ওঠৰশ একচল্লিছ চনত ইয়াত খোলা হয় আৰু এই খুমটাই চাহ বাগিচা খোলাৰ পাছত ওঠৰশ ছয়চল্লিছ চনত ঠিক পাঁচ বছৰ পিছত লুমলি ইলছ নামৰ এগৰাকী ইংৰাজ চাহাবে এই গছসমূহ নাজিৰা আমাৰ মুখ্য কাৰ্যালয় খুমতাই চাহ বাগিচাৰ সেই সময়ৰ মুখ্য কাৰ্যালয় নাজিৰাৰ পৰা এই পুলিসমূহ নাৱেৰে আনি দিৰৈ নৈৰ নাৱেৰে আনি ইয়াত ৰোপণ কৰিছিল প্ৰায় আঠাৱন্নজোপা গছ আঠাৱন্নজোপা এই চিৰিজ গছসমূহ ৰোপণ কৰাৰ পাছত ইয়াৰ সংৰক্ষণৰ দায়িত্ব আছিল স্থানীয় শ্ৰমিকসকলৰ আৰু তেখেতসকলৰ আহো পুৰুষাতত এই গছসমূহ আজি মৃদু ছায়া দি আছে সকলোকে ইয়াত যিসকলে যাতায়ত কৰে এয়া চৰাইদেউ জিলাৰ মাহমৰা সমষ্টিৰ অন্তৰ্গত খোমতাই চাহ বাগিচালৈ সোমাই অহা যিসকল বাতৰুৱা আছে তেখেতসকলে নিশ্চয় দূৰ দূৰণিৰ বাতৰুৱাই প্ৰতিশোধ কৰিছে এই গছসমূহ খন্তেক হ'লেও তেখেতসকলে নিজৰ গাড়ী মটৰ ৰখাই ইয়াৰ আমেজ লৈ যায় কিমানজোপা গছ আছে আঠাৱন্নজোপা গছ ৰূপিত কৰা হৈছিল বৰ্তমান বৰ্তমান সময়ত ছয়ত্ৰিছজোপা গছ আছে আৰু এই গছসমূহ এতিয়া আমাৰ খুমটাইৰ পৰা আপুনি যেতিয়া খুমটাই বাগিচালৈ সোমাই আহিব খুমটাই বাগিচালৈ সোমাই আহোঁতে আপোনালোকে খুমটাই বজাৰলৈকে আপোনালোকে আঠা আঠাইছজোপা গছ পাব বাকী গছসমূহ বাগিচাৰ পৰিচালকৰ বাংলৰ ওচৰত আৰু বাগিচাৰ কাৰখানাৰ ওচৰত তিনিচুকীয়া লাইনত আৰু বামলাইন স্কুলৰ গীৰ্জাঘৰৰ সন্মুখত এই গছবিলাক আপুনি আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিব মই এইখিনিতে দেখুৱাবলৈ বিচাৰিম যে সুন্দৰভাৱে শাৰী শাৰীকে ৰোপণ কৰি থকা এই গছসমূহৰ বয়স বৰ্তমান এশ আঠসত্তৰ বছৰত অৰ্থাৎ এশ আঠসত্তৰ বছৰ পূৰ্বে এই গছ কেইজোপা ৰোপণ কৰা হৈছিল এই গছসমূহ আৰু এই গছ প্ৰকাণ্ড প্ৰকাণ্ড গছসমূহে বৰ্তমান এক সুন্দৰ পৰিৱেশ বিলাই থকা পৰিলক্ষিত হৈছে এই অঞ্চলটোত সমগ্ৰ অঞ্চলটোৱে এক গৌৰৱ বৃদ্ধি কৰিছে বুলি একাংশই ক'ব বিচাৰে এই গছ কেইজোপাৰ জৰিয়তে আৰু আৰু স্থানীয় লোক আছে আপোনাৰ ওচৰলৈ আহিছোঁ ইতিহাস বহন কৰি আছে বুলি ক'ব লাগিব এই গছ কেইজোপাই আৰু এই অঞ্চলটোৰ কি ক'ব হয় সৰ্বপ্ৰথমে আপোনালোকৰ নিউজ এটিন চেনেলক আমি ইয়াৰ ওপৰত এক বিশ্লেষণ আগবঢ়াব বিচাৰিছে তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ এক প্ৰকাৰে আমি ক'বলৈ গ'লে চাহ জনগোষ্ঠীসকলক দুশ বছৰীয়া ইতিহাসৰ লগত জড়িত হৈ আছে গছ কেইজোপা আৰু আপোনালোকে ভালকেই ধৰণৰ যদি কেমেৰা ফুৰাই যদি চাই গছজোপা কিন্তু অকলে জীয়াই থকা নাই পৰজীৱী তেওঁলোকৰ গাঁত আছে সেইবিলাক চব পৰজীৱী আছে গতিকে গছ গছজোপাতো নিজে ভাগতকে জীয়াই আছে আছে কিন্তু পৰজীৱী গছ কিছুমানকো তেওঁ এই গছজোপাই এই গছজোপাখিনিয়ে জীয়াই ৰাখিছে হয় ইতিমধ্যে আমি এই কথাটো ভাল ধৰণে আমি গম পাইছোঁ এ বিহুৰ আগমুহূৰ্তত বিভিন্ন দল বিভিন্ন শিল্পী কলা কুশলীসকলে ইয়াত আহি তেওঁলোকে বিহু সন্মিলনৰ নিচিনা অনুষ্ঠিত কৰি তেওঁলোকে কেছেট বনাই লৈ যায় আৰু তাতকৈ ডাঙৰ কথা ইয়াত আছে দীপজ্যোতি প্ৰয়াত দীপেন গো দীপেন গোস্বামী নিপেন গোস্বামী প্ৰয়াত নিপেন গোস্বামীয়ে ইয়াত এখন চিনেমা শ্বুটিং কৰি গৈছে আৰু বিভিন্ন সংগঠনৰ আৰু ছাত্ৰসকলেও আহি ইয়াত বিভিন্ন ধৰণৰ ইয়াত সৰু সৰু গছ এই গছবিলাকক লৈ তেওঁলোকে নিজৰ কেমেৰাত বন্দী কৰি লৈ লৈ যায় নিশ্চয়কৈ এতিয়াও আহে কিছুদিন আগত গুৱাহাটীৰ পৰা এটা গ্ৰুপ এটা আহিছিলে তেওঁলোকে এটা শ্বুটিং কৰিছে আমি ভালকৈ নাপালোঁ কলা কুশলী কিছুমান আহিছিলে বিহু নৃত্য কৰিছিলে আৰু কিছুমান কমিকৰ ধৰক তেওঁলোকে কাম কৰিছিলে গতিকে তেওঁলোকে আহি আৰু আমি সুধিছিলোঁ যেতিয়া নিশ্চয় আৰু দুবাৰমান আমি আমাৰ ইয়াত দেখিবলৈ কাৰণে ধুনীয়া হৈ আছে সেই কথাটো কৈছিলে তেওঁলোকে ধন্যবাদ জনাইছোঁ আৰু এয়ে হৈছে খুমতা চাহ বাগিচাৰ এটি পথ যি পথটোৱে সকলো সময়তে বাটৰুৱাসকলক বা অথবা পথচাৰীসকলক এক সুন্দৰ পৰিৱেশ অৰ্থাৎ দেহা শীতল পৰাকৈ এক মৃদু বতাহ দি আহিছে আৰু নিশ্চয়কৈ যদি ইয়াত সকলোৰে দৃষ্টিগোচৰ হয় অথবা ইয়াত যদি সৌন্দৰ্যবৰ্ধৰ বাবে কিবা কিবি ব্যৱস্থা লয় নিশ্চয়কৈ ইয়াতকৈ বেছি গুৰুত্ব লাভ কৰিব বুলি আশা কৰিব পাৰি